গাইজ মই জনৰ্ভা ৱেলকাম টু মাই নিউ ব্লগ তো গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ চাগে সকলোৱে ভালে আছে হয়নে তো যিয়ে নহওক গাইজ আজি বহুত দিনৰ পিছত এটা ভিডিঅ' আপলোড কৰিলোঁ একমাত্ৰ আপোনালোকৰ কাৰণে তো আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাব আৰু শেষলৈকে চাই থাকিব আৰু হয়নে তো যিয়ে নহওক গাইজ চাওক গাইজ মোৰ পিছফালে আপোনালোকে চাগে দেখাই পাইছে হালধীয়া কালাৰ খুব সুন্দৰকৈ ধুনীয়াকৈ ফুল ফুলি আছে একচুৱেলি মানে এই ফুল বা এই গছবোৰৰ নাম কি হয় মই নাজানো যদি আপোনালোকে জানে কমেণ্টত জনাব আৰু এবাৰ জুম কৰি দেখাই দিছোঁ আপোনালোকক চাওক গাইজ ৱাও খুব সুন্দৰকৈ ধুনীয়াকৈ হালধীয়া কালাৰৰ ফুল ফুলি আছে গোটেই গছডালত চাওক গাইজ যদি আপোনালোকে জানে এই ফুলবোৰৰ নাম কমেণ্টত জনাব আৰু তো এতিয়া বেছি দেৰি নকৰি ভিডিঅ'টো আমি আৰম্ভকে কৰি দিওঁ আৰু হয়নে এতিয়া আমি বৰ্তমান আছোঁ নেহৰু পাৰ্কৰ ওচৰত আছোঁ আৰু ইয়াৰ বেক চাইডে নেহৰু পাৰ্কখন আপোনালোকে দেখাই পাইছে আৰু আপোনালোকে চাগে গমেই পাইছে নেহৰু পাৰ্কখন ভাঙি কেনে নতুনকৈ বনোৱা হৈছে তো ভিতৰত কি নতুনকৈ বনাইছে চাবৰ কাৰণে আহিলোঁ আৰু ইফালে বান্দৰে চেলেকা ব্ৰ আচ্ছা ইফালে বান্দৰে চেলেকাক বহুত দিনৰ পিছত লগ পালোঁ ব্ৰ খবৰ কোৱা কেনেকুৱা খবৰ ঠিক ঠাক চলি আছে তো আজি ক'ত আহিছোঁ ব্ৰ কৈ দিয়া আজি আমি আহিছোঁ একচুৱেলি নেহৰু পাৰ্কত নতুনকৈ ৰিকনষ্ট্ৰাক্টেড কৰিছে নতুনকৈ বনাইছে আৰু ভিতৰৰ হেৰিবিলাক চিষ্টেমবিলাক অলপ চেঞ্জ কৰিছে ভাল লাগিছে দেখাটো ভাল লাগি আছে আৰু সোমোৱা নাই ভিতৰত যিহেতুকে এবাৰ আজি যাই পেলাই অলপ এক্সপ্ল'ৰ কৰোঁ পাব্লিকো দেখাব ভাল পাব যদি কোনোবাই বিচাৰে এক্সপ্ল'ৰ কৰিব পাৰিব তো গাইজ আপোনালোকক দেখুৱাই আছোঁ ভিতৰত গৈ কেনে নতুনকৈ কি বনাইছে তো চাই থাকিব আৰু এতিয়া আমি টিকেট চিকেট কাটি ভিতৰত সোমাম আৰু নে কি কোৱা একদম চলো ভিতৰত সোমোৱাৰ আগতে পেট পূজাটো কৰি আছোঁ টাম টেষ্টি ব্ৰ টিকেটটো কাটি আহাগৈ যোৱা টিকেট সোমাবা ভিতৰত ফাইনেলি গাইজ আমি এতিয়া ভিতৰত সোমাই গ'লোঁ পাৰ্কৰ ভিতৰত ব্ৰ তো একচুৱেলি মানে আগতে 20 টকাকৈ লৈছিলে টিকেট তো এতিয়া অকণ এইবাৰ 30 টকাকৈ কৰি দিলে 10 টকা বাঢ়ি গ'ল আৰু আগতকৈ তো এতিয়া অলপ ঘূৰোঁ গাইজ পিছফালে এটা নতুন বস্তু ষ্টেচু বনাইছে ভাৰত ৰত্নৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ ষ্টেচু আগতে এইটো নাছিলে আৰু এইটো নতুনকৈ বনোৱা হৈছে পাৰ্কৰ ভিতৰতে দুডাল গছ দেখা পালোঁ এডাল ৰঙা কালাৰৰ ফুল ফুলি আছে এডাল হালধীয়া কালাৰৰ ফুল খুব ধুনীয়া লাগিছে দেখিবলৈ মই এতিয়া বৰ্তমান আছোঁ কাছাৰী পাৰ্কৰ ভিতৰত এই গছডাল যে আপোনালোকে পিছেৰে দেখা পাইছে এই গছডালৰ বয়স কিমান হ'ব আপোনালোকে অনুমান কৰি মোক জনাব অ' বান্দৰ চেলেক আইফালে আহা ব্ৰ এই বেক চাইডে গছডাল দেখা পাইছেনে অ' এইডালটো তোমাৰ মতে এই গছডালৰ বয়স কিমান হ'ব কোৱা মোৰ মতে মেক্সিমাম মানে মেক্সিমাম কি মিনিমাম যদিও কওঁ এই গছডাল 200 পৰা 250 বছৰ পুৰণা গছ হ'ব ব্ৰিটিছৰ আগৰ গছ মানে তুমি যদি ইয়াৰ কুঠাৰবিলাক যদি চোৱা ভালকৈ তুমি গম পাবা গছডালৰ মানে বয়সটো এনে অনুমান কৰিব পাৰি মানে দেখিলে গম পাই বহুত পুৰণা গছ হ'ব তো গাইজ চাওক গছডাল অনুমান কৰক কিমান বছৰৰ পুৰণি গছ হ'ব অ' মাই গড কি ডাঙৰ গছ গাইজ আমি এতিয়া নেহৰু পাৰ্কৰ ভিতৰত ঘূৰি আছোঁ ইয়াৰে পানীৰে এটা নতুন বস্তু দেখা পাইছোঁ আগতে নাছিলে নতুনকৈ বনাইছে তো ইয়াৰ বেক চাইডে আপোনালোকে দেখাই পাইছে চাগে পিছফালে পানীৰ কি হয়তো ওচৰত গৈ দেখাই আছোঁ আপোনালোকক এতিয়া ওচৰত গৈছোঁ চাবৰ কাৰণে পাই আছোঁ কিন্তু এটা চবতকৈ ভাল খাবলগীয়া বস্তু এই পিছফালৰ যিটো পিলাৰে এনেকৈ পানী যে ওলাই আছে এইটো মানে এনেকুৱা লাগি আছে গ্ৰেভিটি চেভিটি নোহোৱাকৈ এনে ওপৰত ৰখি আছে আগতে নাছিলে আগতে নাছিলে নতুনকৈ বনাইছে এইটো মানে চাব লগা বস্তু আৰু মেইন এট্ৰেকশ্যন পইণ্ট মোৰ যাব দেখিছোঁ আৰু গছকেইডাল এই য়েল্ল' কালাৰৰ গছকেইডাল ৰাতি হ'লে লাইট জ্বলে চাগে লাইট জ্বলে ৰাতি ৰাতি
Bandore Selekaru, I mean, poor Bindas Bohesu, poor Arampasa Bohigano, Kiame, Silden Park or Sort Bohesu, Aria Becker, Lora Soybul, Kilias, Parkona. So, guys, I got them and I had a boot Bostuna select, or Eber Boot, Manikiba Kri Bostuni, Kelibor Garner. আরে ফালে বান্দরে ছলেকা ব্রো কি কবা তুমি কিবা খেলিবা নেকি খেলু খেলু লাগিছে নেকি তোমার আরে মু খেলিও বহুত ইচ্ছা আছে কিন্তু আমি অ্যাডাল্ট হই গলো না আমার কেনে পারমিশন নাই নলে মুরে জুলা জুলা জুলিব মন যায় সব ডোরি ডোরি আহি এসে সান গাইস পুরা বুরুখন সব মানে পার্কর পুরা ভিতর আহি এসে ডোরি ডোরি ও এ ব্রো কি হল কি হল কি দিয়েছে জেলি তো এবার কি দিয়েছে guys, today I am pura Nehru Park or Briskhon or so pura Burukhon hotat Burukhon di dishe. Aru ya Briskhon, a Briskhon agar pura ase. Just nutun ke color koi dishe aru. To ya Briskhon aru upore khushkari dishe tiya. To guys, hey aru next video lokam. Aze video tiya tehe kurso bye bye guys.